প্ৰিয় বন্ধু এই দিনকেইটাত আপোনালোকে সঘনাই শুনি থকা এটা নাম হৈছে প্লাজমা থেৰাপি কৰোণা ৰোগীৰ বিপক্ষে সমগ্ৰ পৃথিৱীতে প্ৰয়োগ কৰা একমাত্ৰ উপায়টোৱেই হৈছে প্লাজমা থেৰাপি বা কনভালচেণ্ট প্লাজমা থেৰাপি আমি জানো যে কৰোণাৰ বিপক্ষে কোনো ধৰণৰ মেডিচিন উদ্ভাৱন হোৱা নাই আমি আগৰ ভিডিঅ'টোত কৈছিলোঁ আপোনালোকক যে ইতিমধ্যে ৰাছিয়াত ভেকচিন প্ৰয়োগ কৰা হৈছে ৰোগ যিসকল ৰোগাক্ৰান্ত নহয় তেনে লোকসকলৰ শৰীৰত ভেকচিন প্ৰয়োগ কৰি পেলাই ৰোগৰ সম্ভাৱনা হ্ৰাস কৰিব পাৰি কিন্তু এগৰাকী ৰোগীৰ ক্ষেত্ৰত কোনো ধৰণৰ দৰৱ এতিয়ালৈকে উদ্ভাৱন হোৱা নাই যি সেৱন কৰাৰ জৰিয়তে তেখেত কৰোণাৰ পৰা আৰোগ্য লাভ কৰিব পাৰে এই ক্ষেত্ৰত থকা একমাত্ৰ উপায়টোৱেই হৈছে প্লাজমা থেৰাপি বা কনভালচেণ্ট প্লাজমা থেৰাপি এতিয়া এই কনভালচেণ্ট প্লাজ প্লাজমা থেৰাপি বা প্লাজমা থেৰাপি মানে কি প্লাজমা থেৰাপি কি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি সম্পূৰ্ণৰূপে জানিবলৈ চেষ্টা কৰোৱা হওক আমাৰ শৰীৰৰ তেজত প্লাজমা ৰেড ব্লাড চেল হোৱাইট ব্লাড চেল আৰু প্লেটলেক নামৰ চাৰিবিধ দ্ৰব্যৰে আমাৰ তেজ গঠিত হয় আমি তেজৰ ৰং ৰঙা দেখোঁ কাৰণ ইয়াত থকা ৰেড ব্লাড চেলত হিমোগ্ল'বিয়াই আৰু তাৰ কাৰণে আমি তেজৰ ৰং ৰঙা দেখোঁ কিন্তু এই ৰঙা তেজবিধৰ উপৰি আমাৰ শৰীৰত হেতা হালধীয়া বৰণৰ পঁচপন্ন ভাগ প্লাজমা থাকে পঞ্চল্লিছ ভাগ ৰেড ব্লাড চেল বা লোহিত ৰক্তকণিকা থাকে এক শতাংশ শ্বেট ৰক্তকণিকা বা হোৱাইট ব্লাড চেল থাকে আৰু প্লেটলেক বা কোষৰ টুকুৰা থাকে প্লাজমাত থকা এণ্টিবডিসমূহে কিদৰে ৰোগ প্ৰতিৰোধ হোৱাত আমাক সহায় কৰে বা ৰোগৰ পৰা আৰোগ্য লাভ কৰাত আমাক সহায় কৰে প্লাজমা নামৰ এই দ্ৰব্যবিধত থকা এণ্টিবডিসমূহত আই এম জি আৰু আই জি জি নামৰ দুবিধ পদাৰ্থ থাকে যি এণ্টিজেনৰ বিপক্ষে কাম কৰে এতিয়া এই এণ্টিজেন কি এণ্টিজেন হ'ল ভাইৰাছ বেক্টেৰিয়া বা প্ৰতজোৱাই বাহিৰৰ পৰা আহি আমাৰ শৰীৰত যদি আমাৰ শৰীৰৰ অংগ প্ৰতংগসমূহত আক্ৰমণ কৰে যাক প্ৰট''জেন বুলিও কোৱা হয় এণ্টিজেন বা প্ৰট'জেন বুলিও কোৱা হয় এইসমূহৰ বিপক্ষে এই এণ্টিবডি আই এম জি বা আই জি জিয়ে কাম কৰিবলৈ আৰম্ভ কৰে আৰু আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধক ক্ষমতাটো বৃদ্ধি কৰি সেই এণ্টিজেনসমূহক সাধাৰণ অৰ্থত এণ্টিজেনসমূহক ধ্বংস কৰি পেলাই আমাৰ শৰীৰটোক আৰোগ্য হৈ উঠাত সহায় কৰে এতিয়া যদি এজন মানুহৰ শৰীৰত এই ক'ভিড নাইণ্টিন নভেল কৰোণা ভাইৰাছটোৱে প্ৰৱেশ কৰি পেলাই আমাৰ শৰীৰক আক্ৰমণ কৰে আৰু তেতিয়া প্লাজমাত থকা সেই এণ্টিবডি আই এম জি আৰু আই জি জিয়ে কাম কৰিবলৈ আৰম্ভ কৰে তেনেহ'লে সেই নভেল কৰোণা ভাইৰাছটোক ধ্বংস কৰি আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধক ক্ষমতাটো বৃদ্ধি কৰিব আৰু আমি ৰোগৰ পৰা আৰোগ্য লাভ কৰিবলৈ সক্ষম হ'ম এতিয়া এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা এজন লোকৰ শৰীৰত এজন স্বাভাৱিক লোকৰ শৰীৰত দহৰ পৰা চৈধ্য দিনৰ ভিতৰত এই এণ্টিবডিসমূহ উৎপাদন হয় এই এণ্টিবডিৰ পৰিমাণ ৰোগ প্ৰতিৰোধ হৈ উঠাৰ পাছত তেখেতৰ শৰীৰত এণ্টিবডিৰ পৰিমাণ বাঢ়ি যায় অৰ্থাৎ আই এম জি আৰু আই জি জিৰ পৰিমাণ বৃদ্ধি পায় আৰু এজন ৰোগীৰ ক্ষেত্ৰত যাৰ ৰোগ প্ৰতিৰোধক ক্ষমতা কম তেনেকুৱা এজন লোকৰ ক্ষেত্ৰত এই তেজ তেজৰ পৰা প্লাজমা পৃথক কৰি তাৰ আই এম জি আৰু আই জি জি যদি তেখেতৰ সেই ৰোগীজনৰ শৰীৰত প্ৰয়োগ কৰিব পৰা যায় এজন সুস্থ হৈ উঠা লোকৰ পৰা যদি এজন ৰোগীৰ শৰীৰ শৰীৰৰ তেজত এই আই এম জি আৰু আই জি জি প্ৰয়োগ কৰিব পৰা যায় তেনেহ'লে তেখেতৰো ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি পায় আৰু তেখেতে কৰোণাৰ পৰা বা যিকোনো আচলতে এই প্লাজমা থেৰাপি আগৰ পৰা ব্যৱহাৰ কৰা হৈ আহিছিল যিবোৰ জীৱননাশক ৰোগৰ ক্ষেত্ৰত বা আমাৰ যকৃতৰ কেতবোৰ কাৰ্য ৰোগৰ ক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰা হৈ আহিছিল আৰু এইটো প্ৰয়োগ কৰাৰ ফলত নব্বৈ শতাংশ ৰোগী আৰোগ্য লাভ কৰা দেখা যায় গতিকে এই মহামাৰীৰ পৰা আমি বাচি থকাৰ এই সময়ৰ আটাইতকৈ যিটো সফলতম চিকিৎসা বুলি আচলতে প্লাজমা থেৰাপিৰ কথাই কোৱা হৈছে ইতিমধ্যে দেলহিত এই ব্যৱস্থা প্ৰয়োগ কৰি দিল্লী চৰকাৰে কৰোণা ৰোগীসকলক আৰোগ্য লাভ কৰাবলৈ সক্ষম হৈছে একেদৰে অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও বাৰে বাৰে এই কথা কৈছে যে প্লাজমা দান কৰক আৰু প্লাজমা দান কৰা লোকসকলক বিভিন্ন ধৰণৰ চৰকাৰী সুবিধাৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়াৰ লগতে চৰকাৰী চাকৰিৰ ক্ষেত্ৰতো অগ্ৰাধিকাৰ দিয়াৰ কথা তেওঁলোকে ঘোষণা কৰিছে এই প্লাজমা সংগ্ৰহৰ প্ৰক্ৰিয়াটো কিন্তু সম্পূৰ্ণ তেজ সংগ্ৰহৰ প্ৰক্ৰিয়াৰ সৈতে একেই নহয় ইতিমধ্যে অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এজন ৰোগৰ পৰা আৰোগ্য হোৱা লোকৰ পৰা চাৰিশ গ্ৰাম প্লাজমা সংগ্ৰহ কৰিব পৰা যায় কিন্তু ইতিমধ্যেই তেখেতৰ শৰীৰত যিহেতু ভাইৰাছে আক্ৰমণ কৰিছে গতিকে তেখেতৰ তেজৰ ক্ষেত্ৰত ইয়াৰ তাৰতম্য ঘটিব পাৰে গতিকে এজন ৰোগীৰ পৰা বহু বেছি পৰিমাণৰ প্লাজমা সংগ্ৰহ কৰিব পৰা নাযায় বা তেওঁৰ শৰীৰৰ পৰা যিমান পৰিমাণৰ তেজ আহৰণ কৰা হ'ল সিমানখিনি তেজ পোনপটীয়াকৈ তাত দিব পৰা নাযায় যিহেতু প্লাজমা হৈছে তেজৰ এটা অংশ হয় গতিকে যিমানে আচলতে এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যা বৃদ্ধি পাব তেখেতসকলৰ পৰা যিমানে প্লাজমা দান দিয়াৰ লোকৰ সংখ্যা বৃদ্ধি পাব সিমানেই আচলতে এই কৰোণা ভাইৰাছৰ আক্ৰমণৰ পৰা আমি বাচি থকা বা এই ৰোগীসকল আৰোগ্য হোৱাৰ পৰিমাণ সিমানেই বৃদ্ধি পাব গতিকে আহক যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আমি এইটো শ্বেয়াৰ কৰোঁ আমি আমাৰ শুভাকাংক্ষীসকলক এই বাৰ্তাটো প্ৰদান কৰিবলৈ চেষ্টা কৰোঁ ইয়াৰ সচেতনতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰোঁ আৰু এই মহামাৰীৰ পৰা বচাৰ আমি এটা আমাৰ সামান্যতম প্ৰয়াস আগবঢ়াওঁ